নমস্কাৰ বন্ধু বান্ধৱীসকল বহুতে গম পায় চাগে চু এছ কেনেলত যিটো ঘটনা হৈছিল বহুতে গম পায় যিসকলে নিউজ চেনেল বা ছ'চিয়েল মিডিয়াত এক্টিভ থাকে সিহঁতে সকলে গম পায় ইয়াত কি হৈছিল চ' ইয়াৰ পৰা জিকে কাৰেণ্ট এফেয়াৰ্চত দুহেজাৰ একৈছ চনৰ যিবিলাক হ'বলগীয়া এক্সাম আছে সেই এক্সামবিলাকত বহুকেইটা ইম্পৰ্টেণ্ট কুৱেশ্যন এনচাৰ ইয়াৰ পৰা আহিব চ' এই ভিডিঅ'টোত তাৰে ওপৰত আমি আলোচনা কৰিম ছু এছ কেনেল কি চু এছ কেনেল কোন দেশত আছে লগতে চু এছ কেনেল কেতিয়া নিৰ্মাণ কৰা হৈছিল ইয়াৰ দৈৰ্ঘ কিমান আৰু তাত ব্লক হৈ যোৱা ৰৈ যোৱা জাহাজখনৰ নাম কি এতিয়া চাব এইখন হৈছে সেই জাহাজখন জাহাজখনৰ নাম হৈছে আপোনাৰ এভাৰ গিভেন আৰু এই জাহাজখন সেই ৰাস্তাটোত ব্লক হৈ গৈছিল এতিয়া চাব এনেকৈ ব্লক হৈ গৈছিল এইখন এইখন হৈছে সেই ফটোখন আপোনালোকে চাব পাৰে প্ৰথমতে চাই ল'ব ছুৱেছ কেনেলৰ ৰাস্তাটো চাই ল'ব যদি আমাৰ ইণ্ডিয়াৰ পৰা বা এছিয়া জাপান বা চাইনাৰ পৰা যদি যাবলগীয়া হয় তেতিয়াহ'লে যদি আপোনালোকে এনেকৈ ঘূৰি ইংলেণ্ডলৈ যায় তেতিয়াহ'লে বহুত টাইম লাগে ইয়াত আপোনাৰ পঁচিছ হাজাৰ কিলোমিটাৰ হৈ যায় আৰু চৌত্ৰিছ দিন সময় লাগে যদি আপোনালোকে এই ৰাস্তাটোৰে যায় তেতিয়াহ'লে আপোনালোকৰ বাবে ওঠৰ হাজাৰ কিলোমিটাৰ হয় আৰু পঁচিছ দিন সময় লাগে চ' বহুত জাহাজে এই ৰাস্তাটোৰে যায় চ' ইয়াত মানুহে কি কৰিছে এইফালে এটা কেনেল খুন্দিছে এই কেনেলটোকে চুৱেছ কেনেল বুলি কোৱা হয় আপোনালোকৰ এইখিনি মানুহে নিজাকৈ খুন্দি ইয়াৰ ফলত শ্বৰ্টকাট মাৰিবৰ বাবে এইফালে খুন্দি এই ৰাস্তাটো নিৰ্মাণ কৰিছে চ' যদি যাবলগীয়া হয় তেতিয়াহ'লে ইজিপ্ত চৰকাৰক টেক্স দিব লাগে তাত এখন টুল গেট আছে চ' ইফালে গ'লে আপোনালোকৰ কম দিন লাগে আৰু কম খৰচৰ বাবে বহু জাহাজে এইফালে যায় বহুবিলাক যিবিলাক কাৰ্গ' জাহাজ আছে এইফালে যায় আৰু যেতিয়া এই এভাৰ গিভেন নম্বৰ জাহাজখন তাত ব্লক হৈ গৈছিল মানে ৰাতি ধুমুহা আহাতে ঘূৰি গৈছিল ঘূৰি যোৱাৰ ফলত সেই জাহাজখন ব্লক হৈ গৈছিল আপোনালোকে এই ফটোখন চাই চাওক এই ফটোখন চাই আপোনালোকে বুজি পাইছে চাগে এনেকৈ জাহাজখন ব্লক হৈ গৈছিল ছ' ইয়াৰ ফলত বহুত হাহাকাৰ লাগিছিল গ্ল'বেল ছাপ্লাই চেইনত এফেক্ট পৰিছিল লগতে অইলৰ প্ৰাইচ ইনক্ৰিজ হৈছিল আৰু বহুত বিলিয়ন ডলাৰ লোকচান হৈছিল এতিয়া চাব এই জাহাজখন কিমান ডাঙৰ বুলি ক'বলগীয়া ক'বলৈ হ'লে এই জাহাজখন হৈছে টাইটানিক যে আপোনালোকে টাইটানিক মুভিখন চাইছিল সেই মুভিখনৰ জাহাজখনতকৈ দুগুণ ডাঙৰ হয় এতিয়া চাব ইয়াৰ পৰা আহিবলগীয়া কেইটামান ইম্পৰ্টেণ্ট কুৱেশ্যন এনচাৰ চাই ল'ব এতিয়া চুৱেছ কেনেল কি ই হৈছে মানুহে নিৰ্মাণ কৰা সামুদ্ৰিক ৰাস্তা আৰু এতিয়া চাব চুৱেছ কেনেল কোন দেশত অৱস্থিত ই ইজিপ্ত দেশত অৱস্থিত ছুৱেছ কেনেল কেতিয়া নিৰ্মাণ কৰা হৈছিল ছুৱেছ কেনেল ইংৰাজে নিৰ্মাণ কৰিছিল ওঠৰশ আঠানব্বৈ চনত আৰু এই কেনেলটো নিৰ্মাণ কৰাতে দহ বছৰ সময় লাগিছিল বহু ডাঙৰ এই কেনেলটো আৰু ছুৱেছ কেনেলৰ দৈৰ্ঘ কিমান বুলি সুধিলে ইয়াৰ এন্সাৰ হ'ব এশ তিৰান্নব্বৈ দশমিক তিনি কিলোমিটাৰ আৰু যদি মাইলছ হিচাপে জোখে তেতিয়াহ'লে এশ বিছ দশমিক এক মাইল আৰু ছুৱেছ কেনেলত যিখন জাহাজ ৰৈ গৈছিল সেই জাহাজখনৰ নাম হৈছিল এভাৰগ্ৰীণ আৰু এই জাহাজখন হৈছে জাপানৰ জাহাজ কিন্তু ইয়াত যে কাম কৰে কাম কৰা মানুহবিলাক সকলো মানুহ এই জাহাজখনৰ ইণ্ডিয়ান হয় ভাৰতীয় মূলৰ মানুহ হয় চ' বন্ধু বান্ধৱীসকল এনেকুৱা ধৰণৰ কুৱেশ্যন আহিব পাৰে ইয়াৰ পৰা কাৰেণ্ট এফেয়াৰ্চত ছ' যদি আৰু আপোনালোকে কুৱেশ্যন পায় তেতিয়াহ'লে কমেণ্ট কৰক বা আপোনালোকে চাই ল'ব পঢ়ি ল'ব ইয়াৰ পৰা এইবাৰ কাৰেণ্ট এফেয়াৰ্চত আহিব পাৰে চ' যদি ভিডিঅ'টো ভাল লাগিছে তেতিয়াহ'লে চেনেলটো লাইক শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি দিব নাপাৰিব ধন্যবাদ